আজি দিন আৰু নাহে পুৰণি হল চৌবিশ ঘণ্টীয়া বিদ্যুৎ যোগানৰ প্ৰতিশ্ৰুতিও ৰাজ্যত এতিয়া সঘন লোডশ্বেডিং চৌবিশ ঘণ্টীয়া বিদ্যুৎ যোগানৰ বাবদ বৃদ্ধি পাব পাৰে মাচুল কেবিনেটত গৃহীত হ'ব পাৰে এই সম্পৰ্কীয় প্ৰস্তাৱ পোহৰৰ সমান্তৰালকৈ আন্ধাৰৰ সৈতেও এতিয়া সহবাস কৰিব লাগিব ৰাজ্যৰ জনতাই পোনপটীয়াকৈ সেই কথা নকলেও ৰাজ্যৰ মুখ্যমন্ত্ৰীজনৰ ভাষ্যত ওলাই পৰিছে সেই অবাঞ্ছিত সত্য মুখ্যমন্ত্ৰীৰ ভাষাত সেয়া হল এডজাষ্টমেণ্ট অহা কেইটামান দিন আমি গৰমটোৰ লগত তুলনা কৰি অলপমান ইজনে সিজনৰ লগত এডজাষ্ট কৰি চলিব লাগিব কিন্তু উৎকট গৰমৰ সৈতে এডজাষ্টমেণ্ট কৰাটো সকলো সময়তে সম্ভৱ নে অন্তত প্ৰচণ্ড গৰমত ঢলি পৰি অসুস্থ হৈ পৰা এইসকল ছাত্ৰ ছাত্ৰীৰ বাবে এয়া সম্ভৱ নে উল্লেখযোগ্য যে বিশ্বনাথৰ ফকৰুদ্দিন আলী আহমেদ হাইস্কুলৰ একাংশ ছাত্ৰ ছাত্ৰী উৎকট গৰমৰ বাবে বৃহস্পতিবাৰে বিদ্যালয়তে মূৰ ঘূৰাই ঢলি পৰাত ততাতৈয়াকৈ বিশ্বনাথ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় এইটো স্কুলৰ মানে স্কুলত গৈছে ঘৰৰ পৰা ৰাতিপুৱা তো যোৱাৰ পিছত ক্লাছো এটা কৰিছে কৰাৰ পিছত মানে মোৰ ঘূৰাই তেনেকৈ গৰমতে হৈছে বুলি কৈছে ডক্টৰে এইটো ফখৰুদ্দিন আলী আহমেদ হাইমাদাসত এই কথা সত্য যে বিগত কেইবাদিনো ধৰি ৰাজ্যৰ সৰ্বত্ৰে চলিছে সঘন লোডশ্বেডিং লোডশ্বেডিঙৰ বাবে গাঁৱৰ ৰাইজে আশ্ৰয় ল'ব লগা হৈছে নামঘৰত কিনিব লগা হৈছে জেনেৰেটৰ প্ৰতিবাদত মানুহ নামিছে ৰাজপথত জনতাৰে ক্ষোভৰ পৰিণতি হয়তো হ'ব পাৰে বৰ্ধিত মাচুল স্বয়ং মুখ্যমন্ত্ৰীয়ে নিজে দিলে সেই ইংগিত যদি মানুহে সহযোগ নকৰে বিদ্যুৎ বিলটো বাঢ়িবই লাগিব আৰু বিদ্যুৎ বিলটো কৌশল কৰি নবঢ়ায় দহ টকাত কিনিব লাগিব পাঁচ টকাত ৰাইজক দিব লাগিব তাততো আৰু কৌশল একো কথা নাই তাত হিচাপ নিকাচটো ক্লিয়াৰ উল্লেখযোগ্য যে ৰাজ্যত দিনে দিনে বাঢ়িছে বিদ্যুতৰ চাহিদা আজি তাৰিখত ৰাজ্যত পিক আৱাৰত বিদ্যুতৰ চাহিদা সৰ্বাধিক প্ৰায় 2350 মেগাৱাটৰ পৰা 2500 মেগাৱাট পৰ্যন্ত ইয়াৰ বিপৰীতে অসমৰ ঘৰুৱা উৎপাদন মাথো 250 মেগাৱাটহে এই অৱস্থাত বিদ্যুতৰ বৰ্ধিত চাহিদা পূৰাবলৈ চুবুৰীয়া ৰাজ্য যেনে মণিপুৰ ত্ৰিপুৰা আৰু নেপকুৰ পৰা উচ্চ হাৰত বিদ্যুৎ ক্ৰয় কৰিব লগা হয় এইদৰে প্ৰায় প্ৰতিদিনে 2100ৰ পৰা 2300 মেগাৱাট বিদ্যুৎ অন্য উৎসৰ পৰা অধিক দৰত কিনি তাতোতকৈ কম দৰত যোগান ধৰিব লাগে ৰাজ্যৰ বিদ্যুৎ উপভোক্তাক এই অৱস্থা বছৰ বছৰ ধৰি অব্যাহত আছে ৰাজ্যৰ শক্তি খণ্ডত এইখিনিতে লক্ষ্য কৰা সাম্প্ৰতিক অসম বিদ্যুৎ যোগান আৰু চাহিদাৰ চিত্ৰখন পিক আৱাৰত চাহিদা 2350 মেগাৱাট স্বাভাৱিক চাহিদা 1400ৰ পৰা 1500 মেগাৱাট অসমৰ নিজস্ব উৎপাদন ক্ষমতা 385 মেগাৱাট অসমত উৎপাদন হৈ আছে 250 মেগাৱাট দৈনিক আমদানি 2100 মেগাৱাট এই ছবিয়ে বুজাই দিয়ে ৰাজ্যৰ শক্তি খণ্ডত কি অৱস্থা বিৰাজ কৰিছে বৰ্তমান সময়ত বিদ্যুতৰ বৰ্ধিত চাহিদা পূৰণৰ বাবে অন্য ৰাজ্যৰ ওপৰত নিৰ্ভৰশীল হোৱাৰ বাহিৰে গত্যন্তৰ নাই অসম চৰকাৰৰ আৰু যদি সেয়াই হয় তেন্তে বিদ্যুৎ ঘাটি জোৰা মাৰিবলৈ হলে মুখ্যমন্ত্ৰী কোৱাৰ দৰে হয় এডজাষ্টমেণ্ট কৰিব লাগিব নহলে বৰ্ধিত মাচুল ভৰিবৰ বাবে সাজু হ'ব লাগিব উপভোক্তা নিউজ এক্স রিপোর্ট এনবি নিউজ এনবি নিউজ সহজ সরল ভাষাত নবভারতর কথা